Hello friend, এইটো হ'ল bolero, এইটো নন এচি bolero আৰু ইয়াতে আমি আজি এচি ফিটিং কৰিম। এইটো হ'ল bolero, এইটো খালি হিটাৰটো আছে, এইটো ওপৰ হ'ল। ইয়াতে এচি সুইচটো থাকে দুটাত, নাই এচি। ইয়াত কম্প্ৰেছাৰ থাকে, ইয়াত নাই এইটো আৰু পুলিটো সিঙ্গেল বেল হৈ আছে, এচি থাকিলে ডাবল হৈ থাকে। তো ইয়াৰো হিটাৰ দিয়া আছে, ইয়াত এচিটো নাই, ইয়াতে কম্প্ৰেছাৰ থাকে। ইয়াত এটা ব্ৰেকেট লাগিব, খুলিছোঁ লগাবৰ কাৰণে। এইটো বেল এডজাষ্টাৰ, যেটো কম্প্ৰেছাৰৰ ব্ৰেকেটত থাকিব। এইটো বেল এডজাষ্টাৰ কৰাৰ কাৰণে এইটো হ'ল ব্ৰেকেটটো। ইয়াতে 3টা বল্টটো লাগিব আৰু এইটো হ'ল কণ্ডেনচাৰৰ জেগাটো আগত। ইয়াতে কণ্ডেনচাৰ লগতে ফেন 4টা বল্টটো লাগিব। ইয়াতে এই দুটা আৰু ইয়াপিনে আছে এইবিলাক। তো ইয়াতে 4টা বল্টটো লাগি যাব। এইটো হ'ল কণ্ডেনচাৰটো আৰু ইয়াতে ফেনটো লগাই লৈছোঁ 4টা নাট লগাই। এতিয়া কণ্ডেনচাৰটো লগাই দিলোঁ গাড়ীত। আৰু এইটো হ'ল কুলিং কইল আৰু এইটো হ'ল ব্লোৱাৰ, লগতে পাইপ আহিছে আৰু এইবিলাক ৱায়াৰিং। আৰু এইটো হ'ল পুলি, যেটো ইঞ্জিন পুলি, তাতে সিঙ্গেল আছে, এইটো ডাবল হৈ যাব। এইবিলাক লগাই দিয়া হ'ল ব্লোৱাৰ লগতে কুলিং কইলটো গাড়ীৰ ভিতৰত। আৰু এইবিলাক ৱায়াৰিংটো লগাই দিয়া হৈছে। গাড়ীত ৱায়াৰিং নাছিল, এচিৰ ৱায়াৰিং, এইটো এক্সট্ৰা আহিছে। এইটো হ'ল সুইচটো এচিৰ, দেখাই আছোঁ। এইটো হ'ল এচি সুইচ, ৱায়াৰিংটো কৰি লোৱা হৈছে। তো এতিয়া আমি অন কৰি দেখাই দিম। ভিডিঅ'টো চাই থাকক আপোনালোকে সম্পূৰ্ণভাৱে। এইটো বৰ্তমান ব্লোৱাৰটো চলি আছে আৰু এইটো লাইট জ্বলি আছে এচিটোৰ। এইটো এচি সুইচ, এইটো ব্লোৱাৰ সুইচ, দুটাই আহে। এইটো ব্লোৱাৰ, এইটো শব্দ আহি আছে হাৱাৰ। তো ভিডিঅ'টো ইমানেই আছিল।